বাল্য বিবাহ এক সামাজিক ব্যাধি, কিন্তু সামাজিক ব্যাধি হোৱা সত্ত্বেও ৰাজ্যত অব্যাহত আছে বাল্য বিবাহ। চৰকাৰে বাল্য বিবাহ ৰোধ কৰিবৰ বাবে চেষ্টা অব্যাহত ৰখাৰ সময়তে আজি কলকাতা আৰক্ষীয়ে দেওপুৰা গাঁৱৰ পৰা এগৰাকী কিশোৰী উদ্ধাৰ কৰিবলৈ সক্ষম হয়। উল্লেখযোগ্য যে কুকিলা পাৰ্কটোৰ নাবালিকা দেওপুৰা গাঁৱত স্বামীগৃহৰ পৰা বাল্য বিবাহ হোৱা 16 বছৰীয়া কিশোৰীৰ লগতে দৰাৰ পিতৃ আৰু 2জন যুৱকক থানালৈ লৈ আহে। উক্ত বাল্য বিবাহৰ লগত জড়িত থকা দৰা পলাতক হৈ আছে, যাৰ বাবে কলগছিয়া জিলা অংশৰ লগতে হিউমেনিটি ফাউণ্ডেশ্যনে বাল্য বিবাহৰ বিৰুদ্ধে কলগছিয়া আৰক্ষী থানাত এখন এজাহাৰ দাখিল কৰাৰ লগতে বাল্য বিবাহ ৰোধ কৰাৰ দাবী জনায়। কুকিলা পাৰ্টটোৰ ছোৱালী এজনী দেওপুৰা গাঁৱৰ ল'ৰা এজনৰ লগত যোৱাকালি বিবাহ সম্পূৰ্ণ হৈ যায়। ছোৱালীজনীৰ বয়স বিলো 16। আমি বাল্য বিবাহ বুলি গম পাই কলকাতা আৰক্ষী থানাত কলকাতা জিলা সমিতি আমচুৰ ফালৰ পৰা আৰু হিউমেনিটি ফাউণ্ডেশ্যন কলকাতাৰ ফালৰ পৰা এখন এজাহাৰ দাখিল কৰোঁ আৰু উক্ত বাল্য বিবাহ বন্ধ কৰিবলৈ কলকাতা আৰক্ষীক আবেদন জনাওঁ। ছোৱালীজনীক এতিয়া কলকাতা আৰক্ষীয়ে লৈ আনিছে, কলকাতা থানাতে আছে। এতিয়া ছোৱালীজনীৰ লগতে দৰাৰ দেউতাক আৰু দৰাঘৰৰ উপস্থিত বিবাহস্থলীত উপস্থিত কেইবাজনো লোকক কৰায়ত্ব কৰি কলকাতা থানাত আনিছে। ৰাইজক এইখিনিয়ে আহ্বান জনাম, বাল্য বিবাহ হৈছে সমাজৰ ব্যাধিস্বৰূপ আৰু বিশেষকৈ গোটেই অসমৰ লগতে আমাৰ সংখ্যালঘু অধ্যুষিত অঞ্চলসমূহত এই বাল্য বিবাহে এক ভয়াৱহ ৰূপ লৈ আছে। তো মই সকলো ৰাইজক অনুৰোধ কৰিম যাতে বাল্য বিবাহৰ পৰা সকলোৱে বিৰত থাকে। গোপন সূত্ৰে গম পাওঁ যে এটা বাল্য বিবাহ মানে অনুষ্ঠিত হ'ব গৈ আছে, মানে অলৰেডি যোৱাকালি বিবাহ হৈছেই। মানে আশ্ৰাদ আলীৰ মানে পুত্ৰ শাহানুৰ আলম দেওপুৰা ঘৰ, আৰু ইফালে আপোনাৰ ছোৱালীজনী আছিলে কুকিলা পাৰ্টটোৰ। যোৱাকালি মানে এইটো অলৰেডি মানে বিয়া হৈ গ'ল, আজি মানে সেই ল'ৰাৰ ঘৰত মানে ভোজ ভাত মানে আয়োজন কৰিছিলে। আৰু সেই সময়তে আমাৰ কলগাছিয়া আৰক্ষী থানাৰ পৰা গৈ সেই শাহানুৰ আলমৰ দেউতাক আৰু ছোৱালীজনীক উঠাই লৈ আহে। পিছত মানে আমি ইফালে গম পাওঁ যে না অলৰেডি আনিছে, মানে অকণমান আগতে মানে প্ৰত্যক্ষ কৰিলোঁ। ছোৱালীজনীৰ বয়স মানে নাবালিকাই, 16 বছৰ মানে পূৰা হোৱাই নাই, ক্লাছ 9ত পঢ়ি আছে। ল'ৰাজনৰ বয়স আপোনাৰ আমি শুনা পালোঁ যে একচুৱেলি 18 ইয়াৰ্ছ পাৰ হৈছে মাত্ৰ, মানে 19 হোৱাই নাই। হয়, আমি আমচুৰ মানে জিলা সমিতিৰ পৰা এটা লিখিত মানে ইয়াতে এজাহাৰ দিছোঁ, যিটো অলৰেডি আমাৰ এইটো যিটো নীতি নিয়ম আছে আমাৰ বাল্য বিবাহ কেনেকৈ বন্ধ কৰিব লাগে, যিহেতু আমি সকলোৱে জানো যে বাল্য বিবাহ এটা আমাৰ সমাজৰ এটা ব্যাধি হিচাপে পৰিগণিত হৈছে বৰ্তমান সমাজত। আৰু সেই উপলক্ষে আমি এটা এজাহাৰ দিছোঁ যাতে মানে অনাদিনত বা যাতে এই মানে এনেকুৱা ভুল আৰু কোনো নকৰে সেই উপলক্ষে। কি হৈছে, কাৰ বিয়া? আপোনাৰ ল'ৰা কি নাম? বয়স কিমান হৈছে? 21 বছৰ। ক'ত ঘৰ আপোনাৰ ল'ৰাৰ ঘৰ? হে, আপোনাৰ নাম কি? ছোৱালীজনীৰ বয়স হৈছে নেকি? কিমান বয়স? 9ত পৰে বয়স হৈছে নেকি? ক্লাছ 9ত পৰিলে বয়স হয়, বিয়া হৈছে অলৰেডি।